নমস্কাৰ, মই ডাক্তৰ ৰেণী আৰু মোৰ চেনেল ডক্টৰ ৰেণী চেলডিবেলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলো নিশ্চয় ভালে আছে আৰু স্বাস্থ্যৱান হৈ আছে। আজিৰ ভিডিঅ'টোত মই যিটো ৰোগৰ দিহা আপোনালোকলৈ লৈ আহিছোঁ সেইটো হৈছে হাঁপানী ৰোগ বা এজমা। আপোনালোকে হয়তো সকলোৱে এই বেমাৰটোৰ নাম শুনা পাইছে বা আপোনালোকৰ ঘৰত হয়তো এনেকুৱা পেচেণ্ট থাকিবও পাৰে। আৰু কেইবাটাও ৰিকুৱেষ্ট আছিলে এই ভিডিঅ'টো বনাবৰ বাবে, গতিকে আপোনালোকৰ অনুৰোধ ৰক্ষা কৰি আজিৰ ভিডিঅ'টো মই ৰেডি কৰিছোঁ। আৰু আমি সকলোৱে জানো যে সমগ্ৰ ভূমণ্ডলৰ প্ৰাণীবিলাকে উশাহ নিশাহ লৈ জীয়াই থাকে, আমিও উশাহ নিশাহ লৈ জীয়াই থাকোঁ। এক মিনিটো আমি উশাহ নিশাহ নোলোৱাকৈ জীয়াই থকাৰ কথা কল্পনাও কৰিব নোৱাৰোঁ। তেনে ক্ষেত্ৰত যদি উশাহ নিশাহ লোৱাত আমি কষ্ট পাওঁ, আমাৰ কিমান কষ্ট হ'ব এবাৰ ভাবি চাইছেনে আপোনালোকে? আৰু এই উশাহ নিশাহত কষ্ট পোৱা বেমাৰটোৰ নাম হৈছে এজমা বা হাঁপানী ৰোগ। এই বেমাৰটোত ভোগা লোকসকলে বহুত কষ্ট পায়, গতিকে তেওঁলোকৰ কষ্টখিনি যাতে কম হওক তাৰ বাবে মই যিমানখিনি পাৰোঁ আপোনালোকক দিহা পৰামৰ্শ দিবলৈ চেষ্টা কৰিম। গতিকে আজিৰ ভিডিঅ'টোত মই এজমা ৰোগৰ কাৰণ কি, এজমা ৰোগ কিয় হয় আৰু ইয়াৰ লক্ষণ কি বা ইয়াৰ কি কি চিকিৎসা আছে বা কি কি ঘৰুৱা দিহা পথ্যপথ্য আছে সেইখিনি কথা আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। গতিকে আপোনালোকে প্ৰথম পৰা শেষলৈকে ভিডিঅ'টো ভালকৈ চাই থাকিব যাতে নিজৰো সহায় কৰিব পাৰে বা আনৰো আপোনালোকে সহায় কৰিব পাৰে। এতিয়া ভিডিঅ'টো দেৰি নকৰোঁ, আৰম্ভ কৰোঁ আহক। প্ৰথমতে জানো আহক এজমা ৰোগ কি আৰু ইয়াৰ লক্ষণসমূহ কি কি। আমাৰ হাওঁফাওঁ বা লাংছৰ প্ৰধান কাম হৈছে অক্সিজেনযুক্ত বায়ু গ্ৰহণ কৰাটো আৰু কাৰ্বন ডাই অক্সাইডযুক্ত বায়ু নিষ্কাশন কৰাটো। হাওঁফাওঁৰ বায়ুনলিকাবিলাকে এই কাৰ্য সম্পাদন কৰে, কিন্তু কেতিয়াবা কিছুমান কাৰকৰ বাবে বায়ুনলিকাবিলাকত ইনফ্লেমেশ্যন হয় বা প্ৰদাহ হয়, যাৰ বাবে বায়ুনলিকাৰ মাংসপেশীসমূহ সংকুচিত হৈ পৰে। বায়ুনলিকাৰ ভিতৰত মিউকাছ ছিক্ৰেচন বা শ্লেষ্মাৰ ক্ষৰণটো বৃদ্ধি হয়, যাৰ বাবে উশাহ নিশাহ লোৱাত সমস্যাৰ সৃষ্টি হয়। আৰু সেয়েহে এজমা ৰোগীবিলাকৰ উশাহ নিশাহ লোৱাত সমস্যা হয় বা তেওঁলোকে উশাহ দীঘল দীঘলকৈ ল'ব লগা হয় বা ঘন ঘনকৈ ল'ব লগা হয়। কাহ হ'লেও তেওঁলোকৰ সহজতে কফখিনি নোলায় আৰু শেষ ৰাতি বা ৰাতিপুৱা সময়ত তেওঁলোকৰ কফৰ প্ৰকোপটো অলপ বেছিকৈ হয়। বুকুখন টানি টানি ধৰে আৰু তেওঁলোকৰ সাধাৰণতে ডিঙিৰ পৰা শুঁ শুঁ নিচিনা এটা আৱাজ আহে, যিটোক মেডিকেল ছায়েন্সৰ ভাষাত কোৱা হয় হুইজিং ছাউণ্ড। এতিয়া আমি জানি লওঁ আহক ইয়াৰ কাৰণসমূহ বা কাৰকসমূহ কি কি যিবোৰে এজমা ৰোগৰ সৃষ্টিত অৰিহণা যোগায়। সাধাৰণতে জেনেটিক আৰু এনভাইৰনমেণ্টেল ফেক্টৰৰ বাবে এজমা ৰোগ হোৱা দেখা যায়। আৰু এজমা ৰোগৰ কাৰক বহুত আছে, প্ৰতিজন ব্যক্তিৰ বাবে এই কাৰকসমূহ অলপ বেলেগ বেলেগ হ'ব পাৰে, কিন্তু বেছিভাগ ক্ষেত্ৰতে দেখা যায় যে এই কাৰকসমূহে বা ফেক্টৰসমূহে ৰোগীৰ শৰীৰত এলাৰ্জিৰ সৃষ্টি কৰে। তেনে কিছুমান কমন ফেক্টৰ বা কাৰক হৈছে ধূলি, ধোঁৱা, ফুলৰ ৰেণু, জন্তুৰ নোম, পৰিৱেশ প্ৰদূষণ, শুকান আৰু ঠাণ্ডা বতাহ, উগ্ৰ গন্ধযুক্ত পাৰফিউম বা বডি স্প্ৰে, আৰু কেতিয়াবা চিগাৰেট স্মকিং বা গুটখা সেৱনৰ ফলতো হ'ব পাৰে, বা ইনডাইৰেক্টলিও যদি চিগাৰেটৰ ধোঁৱা সেৱন কৰা যায় তেনে ক্ষেত্ৰতো আপোনাৰ এজমা হ'ব পাৰে। কিছুমান ঔষধৰ ছাইড ইফেক্ট হিচাপেও এজমা হ'ব পাৰে, বা চৰ্দি, পানী লগা, ইনফ্লুৱেঞ্জা, নিউমনিয়া বা বেক্টেৰিয়া বা ভাইৰাছৰ সংক্ৰমণৰ বাবেও হ'ব পাৰে। কিছুমান খাদ্যত থকা বিশেষ কিছুমান পদাৰ্থ যেনে ফাষ্টফুডত থকা MSG বা মনোছডিয়াম গ্লুটামেটৰ বাবেও বহুতৰ শৰীৰত এজমা হ'ব পাৰে। আৰু কেতিয়াবা ষ্ট্ৰেছৰ বাবে হ'ব পাৰে, বা বেছিকৈ ফিজিকেল এক্টিভিটি বা এক্সাৰচাইজৰ বাবেও হ'ব পাৰে, বা আপুনি যদি দুখত আছে, শোকত আছে তেনে ক্ষেত্ৰতো আপোনাৰ এজমা হ'ব পাৰে। আৰু এনেকুৱা বিভিন্ন কাৰণৰ বাবে আচলতে এজমা ৰোগ হোৱা দেখা যায়। এজমা ৰোগৰ কাৰণ আৰু লক্ষণসমূহ জনাৰ পিছত এতিয়া জানো আহক ইয়াৰ বিভিন্ন ঘৰুৱা দিহা আৰু পথ্যপথ্যৰ কথালৈ। ৰোগীয়ে গুৰুত্ব দিব লগা প্ৰথম কথাটোৱে হৈছে নিজকে ধূলি, ধোঁৱা আৰু ঠাণ্ডা বতাহৰ পৰা বচাই ৰখাটো। আপোনালোকে আনকি ঘৰত কাম বন কৰোঁতেও বা চাফ চাফাই কাম কৰোঁতে আপোনালোকে নাক আৰু মুখখন ভালকৈ কাপোৰে বান্ধি ৰাখক, বা আপোনালোকে এখন মাস্ক পৰিধান কৰিবলৈ চেষ্টা কৰক যাতে নিজকে ধূলি, ধোঁৱাৰ পৰা বচাই ৰাখিব পাৰে। তেনেকৈ ঠাণ্ডাৰ দিনকেইটাত বা আপোনালোকে ফাগুনমহীয়া নিজকে ঠাণ্ডা বতাহৰ পৰাও বচাই ৰাখক। আৰু যিসকলে চিগাৰেট গুটখা সেৱন কৰে তেওঁলোকে চিগাৰেট গুটখা সেৱনৰ পৰিমাণটো লাহে লাহে কমাই নিয়ক। আৰু কিছুমান খাদ্য খালে আপোনাৰ হয়তো এলাৰ্জি হ'ব পাৰে, সেইখিনি কথা আপোনালোকে অলপমান ধ্যান দিব লাগিব। আৰু ৰোগ হৈ থকা অৱস্থাত আপোনালোকে বেঙেনা, উৰহি, মাটি দাইল, ভেন্দি, কচু, বৰালি মাছ, বৰা চাউল এনেকুৱা ধৰণৰ খাদ্য গ্ৰহণ নকৰিব, কাৰণ এইবিলাক কফবৰ্ধক হয় আৰু এইবিলাকে কেতিয়াবা এলাৰ্জিৰ সৃষ্টি কৰিব পাৰে। তেনেকৈ আপোনালোকে ঠাণ্ডা খাদ্য, দৈ বা ফ্ৰিজৰ খাদ্য এনেকুৱা খাদ্য আপোনালোকে গ্ৰহণ নকৰিব, কাৰণ এইবিলাকে কফবৰ্ধক আহাৰ হয় আৰু আপোনাৰ ৰোগৰ প্ৰকোপটো বৃদ্ধি কৰিব পাৰে। ফাষ্টফুড যিমান পাৰে কমাই খাবলৈ চেষ্টা কৰক, ষ্ট্ৰেছৰ পৰা যিমান পাৰে আপুনি আঁতৰত থাকিবলৈ চেষ্টা কৰক, আৰু যিমান পাৰে আপোনালোকে মিঠা খাদ্যও কমাই খাবলৈ চেষ্টা কৰক।
হাঁপানী ৰোগত ভোগা ৰোগীসকলে নিজৰ শৰীৰৰ ৰোগ প্ৰতিৰোধ ক্ষমতা বৃদ্ধি কৰিবলৈ চেষ্টা কৰিব লাগে আৰু ইয়াৰ বাবে তেওঁলোকে আমলখি খাব পাৰে, তুলসী খাব পাৰে, নিম পাত খাব পাৰে, চ্যৱনপ্ৰাশ খাব পাৰে আৰু দৈনিক এক চামুচকৈ তেওঁলোকে মৌ জোল সেৱন কৰিব পাৰে। আৰু এইবিলাক খাদ্যই আচলতে দেহৰ ৰোগ প্ৰতিৰোধ ক্ষমতা বৃদ্ধি কৰে, এলাৰ্জি সমস্যা কম কৰাত সহায় কৰে আৰু তেজৰো শোধন কৰে। গতিকে আপোনালোকে এনেকুৱা খাদ্য যদি মাজে সময়ে খাই থাকে তেন্তে আপোনালোকৰ সমস্যাসমূহ নিশ্চয় বহুতখিনি কমি যাব। আৰু এটা মই দিহা আপোনালোকক দিব খুজিছোঁ, এই দিহাটোত আপোনালোকে সম পৰিমাণৰ শুকান আদাৰ গুড়ি আৰু হালধিৰ গুড়ি মিক্স কৰি এটা বটলত ভৰাই থ'ব আৰু দৈনিক আধা চামুচকৈ আপুনি সেইখিনি গুড়ি এগিলাচ গৰম পানীত মিক্স কৰি যদি খাবলৈ লয় তেন্তে আপোনাৰ সমস্যাসমূহ নিশ্চয় লাহে লাহে কমি যোৱাটো সহায় কৰিব। হাঁপানী ৰোগত ভোগা ৰোগীসকলৰ সাধাৰণতে এলাৰ্জিৰ সমস্যা অলপ বেছিকৈ থাকে, গতিকে তেওঁলোকে এলাৰ্জিৰ সমস্যা কম কৰিবৰ বাবে কেঁচা হালধিৰ ৰস খাব পাৰে। কেঁচা হালধিৰ ৰস তেওঁলোকে গুড় দি সেৱন কৰিব পাৰে নাইবা গৰম পানীৰ লগত মিক্স কৰি খাব পাৰে, বা যিসকলে গাখীৰ খালে সমস্যা নহয় তেওঁলোকে গাখীৰতো মিক্স কৰি খাব পাৰে। আৰু তেওঁলোকে ইচ্ছা কৰিলে কিছুমান প্ৰাকৃতিক চাহ বনাই খাব পাৰে, যেনে আদা, লং, ডালচেনি, তুলসী আদি দিয়া তেওঁলোকে বনৌষধি চাহ সেৱন কৰিব পাৰে। আৰু শেৱালি ফুলৰ ছিজনত তেওঁলোকে শেৱালি ফুল খাৰ দি খাব পাৰে বা আদা নহৰু দি তেওঁলোকে কলপাতত সেকিও খাব পাৰে। আৰু যেতিয়া শেৱালি ফুলৰ ছিজন নাথাকে তেওঁলোকে শেৱালি ফুলৰ পাতৰ ৰস মৌ জোল দি সেৱন কৰিব পাৰে। আৰু এইকেইটা পদ্ধতিয়ে তেওঁলোকৰ এলাৰ্জি সমস্যা কম কৰাত সহায় কৰিব আৰু কফ ওলোৱাটো সহায় কৰিব, লগতে এজমা বা হাঁপানীৰ উপসৰ্গবিলাক কম কৰাটো সহায় কৰিব। হাঁপানী বা এজমা ৰোগত ভুগি কষ্ট পোৱা লোকসকলৰ বাবে মই এটি দিহা দিব খুজিছোঁ। ইয়াৰ বাবে আপোনালোকে এডোখৰ শুকান আদা লওক, এডোখৰ মুলেঠি বা জষ্টিমধু লওক আৰু দুডোখৰ পিপলি লওক আৰু ভালকৈ খুন্দি আপোনালোকে এগিলাচ পানীত উতলাই উতলাই আধা হোৱাৰ পিছত সেইখিনি নমাই ৰাখক আৰু সেইখিনি আপোনালোকে তিনি ভাগ কৰক আৰু দৈনিক এভাগকৈ অকণমান মৌ জোল দি যদি ৰেগুলাৰ কিছুদিন সেৱন কৰে তেন্তে আপোনালোক নিশ্চয় উপকৃত হ'ব। আৰু যিসকল শিশু ৰোগী আছে তেওঁলোকৰ বাবে চ্যৱনপ্ৰাশ আটাইতকৈ ভাল হয় আৰু ডাক্তৰৰ পৰামৰ্শ সময়তে আপোনালোকে অন্য ঔষধিও খুৱাব পাৰে। কিন্তু আপোনালোকে আমাৰ পৰম্পৰাগতভাৱে চলি অহা আদাৰ ৰস, তুলসীৰ ৰস আৰু মৌ জোল যিটো খোৱা প্ৰথা আছে সেইটো আপোনালোকে ইচ্ছা কৰিলে ফ'ল' কৰিব পাৰে। হাঁপানী বা এজমা ৰোগত ভোগাৰ লোকসকলৰ বাবে পুৰণা চাউলৰ ভাত আটাইতকৈ উত্তম পথ্য হয়, কিন্তু তেওঁলোকৰ বাবে নতুন চাউলৰ ভাত ইমান এটা ভাল নহয়, কাৰণ নতুন চাউলৰ ভাত কফবৰ্ধক হয় আৰু ই কফৰ সমস্যাসমূহ বৃদ্ধি কৰিব পাৰে। তেনেকৈ তিতা বাহেকৰ ফুল বা তিতাফুলো তেওঁলোকৰ বাবে উত্তম পথ্য আৰু বগা বাহেকৰ পাতৰ ৰস বা তিতা বাহেকৰ পাতৰ ৰস যদি মৌ জোল দি খোৱা হয় তেন্তে ইও যথেষ্টখিনি সুফল দিয়ে। গতিকে এইবিলাক ঘৰুৱা দিহা যদি আমি সকলোৱে মানিবলৈ চেষ্টা কৰোঁ তেন্তে আমি সকলো নিশ্চয় উপকৃত হ'ম। এজমা ৰোগীৰ বাবে প্ৰাণায়াম আটাইতকৈ ভাল হয়। তেওঁলোকে অনুলোম বিলোম প্ৰাণায়াম কৰিব পাৰে, কপাল ভাতি প্ৰাণায়াম কৰিব পাৰে বা এজন যোগা এক্সপাৰ্টৰ পৰামৰ্শমতে কিছুমান যোগা কৰিব পাৰে বা প্ৰাণায়াম কৰিব পাৰে। এইবিলাক ফ'ল' কৰিলে তেওঁলোক নিশ্চয় উপকৃত হ'ব বুলি মোৰ বিশ্বাস আছে। গতিকে আপোনালোকে যিমান পাৰে এইখিনি কথা ফ'ল' কৰিবলৈ চেষ্টা কৰক। আৰু লগতে কেইটামান আয়ুৰ্বেদিক ঔষধি মই নাম দিব খুজিছোঁ, আপোনালোকে সেইখিনিও খাব পাৰে আৰু এইখিনি খাই থাকিলে আপোনালোকৰ সমস্যাসমূহ নিশ্চয় লাহে লাহে কমি যাব। আৰু তেনেকুৱা কিছুমান আয়ুৰ্বেদিক ঔষধি হৈছে চিতপ পলাদি চূৰ্ণ, বাচা অবলেহ, দ্ৰাক্ষাৰিষ্ট, কনকাসব আৰু এইবিলাক ঔষধি আপোনালোকে এজন চিকিৎসকৰ পৰামৰ্শমতে যদি ভালকৈ সেৱন কৰে আপোনালোকৰ এজমাৰ সমস্যাখিনি যথেষ্ট কমি যাব বুলি মোৰ বিশ্বাস আছে। কিন্তু লগতে আপোনালোকে কিছুমান কথাত ধ্যান দিব লাগিব, যেনে বতৰ পৰিৱৰ্তন হ'লে আপোনালোকে নিজকে ঠাণ্ডা বতাহৰ পৰা বচাই ৰাখিব লাগিব বা ধূলি ধোঁৱা আদিৰ পৰা নিজকে বচাই ৰাখিব লাগিব। আৰু এইবিলাক কথা যদি আপোনালোকে ভালকৈ মানি চলে তেন্তে আপোনালোকৰ এজমাৰ যিখিনি লক্ষণ আছে বহুতখিনি কমি যাব আৰু আপোনালোকে যথেষ্টখিনি উপকৃত হ'ব বুলি মোৰ বিশ্বাস আছে। গতিকে আজিৰ ভিডিঅ'টো মই ইমানতে সামৰিলোঁ। আশা কৰিছোঁ আজিৰ ভিডিঅ'টো চাই আপোনালোক নিশ্চয় উপকৃত হৈছে আৰু ভাল লাগিলে মোৰ ভিডিঅ'সমূহ আপোনালোকে শ্বেয়াৰ কৰিব আৰু যিসকল নতুন ভিউৱাৰ আছে মোৰ চেনেলটো চাই আছে তেওঁলোকে যেন মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰে, যাতে আহিব লগা ভিডিঅ'সমূহ তেওঁলোকে চাব পাৰে। ধন্যবাদ জনালোঁ।